নমস্কার এই মুহূর্তে আহি পৰিছে ৰাতিপুৱাৰ কেবাটাও বিগ ব্ৰেকিং নিউজ আজি হৈছে 29 আগষ্ট অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব এই মুহূৰ্তে জনাইছোৰা ব্ৰেকিং নিউজ পুনৰবাৰ বিজেপি হাখনলৈ আহিলে দেশত ঘৃণা বিয়পাই পেলাব এবাৰ এই মন্তব্য কৰিছে পশ্চিমবংগৰ মুখ্যমন্ত্রী মমতা বেনাৰ্জীয়ে মমতা বেনাৰ্জীয়ে লগতে কৈছে যে প্ৰচাৰৰ বাবে বিজেপিয়ে ইতিমধ্যে হেলিকপ্টাৰ বুক কৰিছে যাতে আন বিৰোধী দলসমূহে হেলিকপ্টাৰ বুক কৰিব নোৱাৰে তাৰ বাবে বিজেপিয়ে এনে কাম কৰা বুলি কৈছে মমতা বেনাৰ্জীয়ে তৃণমূল কংগ্ৰেছৰ যুৱ শাখাৰ ৰেলীত ভাষণ দি থকা মমতা বেনাৰ্জীয়ে কয় যে বিজেপি তৃতীয়বাৰৰ বাবে শাসনলৈ আহিলে দেশখন চৈৰাচাৰী শাসনৰ সন্মুখীন হোৱাটো নিশ্চিত মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে গেৰুৱা দলটোৱে ইতিমধ্যে আমাৰ দেশখনৰ সম্প্ৰদায়সমূহৰ মাজত বিভেদৰ সৃষ্টি কৰি বিদ্বেষৰ এখন ৰাষ্ট্ৰলৈ পৰিণত কৰিছে যদি তেওঁলোক ক্ষমতালৈ উভতি আহে ই আমাৰ দেশক ঘৃণাৰ দেশ কৰি তুলিব আন এটা খবৰ হৈছে চন্দ্ৰপৃষ্ঠত ডাঙৰ গাঁত প্ৰত্যাহ্বান নেওচি আগলৈ গতি কৰিছে এতিয়াৰ ৰোভাৰ প্ৰজ্ঞানে 23 আগষ্টত চন্দ্ৰযান তিনিৰ সফল অৱতৰণৰ পাছতে প্ৰজ্ঞান ৰোভাৰে তথ্য আহৰণ কৰি আছে প্ৰজ্ঞান ৰোভাৰে চন্দ্ৰত খোজকাঢ়ি থাকোঁতে এটা ডাঙৰ গাঁতৰ সন্ধান কৰে চন্দ্ৰপৃষ্ঠত 4 মিটাৰ ডাঙৰ গহ্বৰ দেখা পোৱাৰ পাছত প্ৰজ্ঞান ৰোভাৰক সুৰক্ষিতভাৱে অন্য পথলৈ লৈ যোৱা হয় ইছৰোৱে টুইট কৰি এই কথা জনাইছে পৰৱৰ্তী খবৰটো হৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত বানৰ পুনৰবাৰ ভয়ংকৰ ৰূপ দেখিবলৈ পোৱা গৈছে তেনে সময়তে এবাৰ বিশ্বনাথত বানৰ তাণ্ডৱ 100 বিঘাতকৈ অধিক কৃষিভূমি ক্ষতিগ্ৰস্ত হৈছে ৰাজ্যত অব্যাহত আছে বানৰ তাণ্ডৱ ৰাজ্যৰ কেইবাখনো জিলাৰ বিভিন্ন অঞ্চল এতিয়া বানৰ কবলত পৰিছে বৰ্তমানেও বানৰ বাবে ৰাজ্যৰ 11খন জিলাত প্ৰায় 500তকৈও অধিক গাঁও পানীৰ তলত বুৰ গৈছে ইফালে কেইবাদিনো ধৰি দিয়া ধাৰাষাৰ বৰষুণৰ ফলত উফন্দি উঠিছে নদীসমূহৰ জলস্তৰ আনহাতে ৰাজ্যৰ আন আন প্ৰান্তৰ লগতে বিশ্বনাথ জিলাৰ বিভিন্ন অঞ্চলত এতিয়া বানে কালৰূপ ধাৰণ কৰিছে পৰৱৰ্তী খবৰটো হৈছে কেৱল গুজৰাটীহে গুণ্ডা হ'ব পাৰে এই মন্তব্যৰ বাবে গুজৰাট আদালতৰ তেজস্বী যাদৱক চমন জাৰি কৰা হৈছে বিহাৰৰ উপ মুখ্যমন্ত্ৰী তেজস্বী যাদৱক কেৱল গুজৰাটীহে গুণ্ডা হ'ব পাৰে বুলি মন্তব্য কৰাৰ বাবে দাখিল কৰা মানহানিৰ গোচৰ সন্দৰ্ভত গুজৰাটৰ আদালতে চমন জাৰি কৰিছে আহমেদাবাদৰ সমাজকৰ্মী তথা ব্যৱসায়ী হৰেশ মেহতাৰ এজাহাৰৰ ভিত্তিত তেওঁৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হৈছে তেওঁৰ অভিযোগত হৰেশ মেহতাই কয় যে তেজস্বী যাদৱৰ এই বক্তব্যই গুজৰাটীসকলক বদনাম আৰু অপমান কৰে বিহাৰৰ উপ মুখ্যমন্ত্ৰীৰ সৰ্বোচ্চ শাস্তি বিচাৰি মেহতাই কয় যে গুণ্ডাৰ দৰে শব্দই এজন দুষ্ট দুৰ্ত আৰু অপৰাধীক বুজায় আৰু এনে তুলনাই অনা গুজৰাটীয়ে গুজৰাটীসকলক সন্দেহৰ দৃষ্টিৰে চাবলৈ বাধ্য কৰিব প্ৰসংগক্ৰমে চলিত বৰ্ষৰ মাৰ্চ মাহত চুৰাটৰ আদালতে কংগ্ৰেছ নেতা ৰাহুল গান্ধীক মোদী উপাধি মন্তব্যৰ বাবে 2 বছৰৰ কাৰাদণ্ড বিহে দোষী সাব্যস্ত হোৱাৰ পাছত ৰাহুল গান্ধীক লোকসভাৰ সদস্য হিচাপে অযোগ্য ঘোষণা কৰা হয় কিন্তু 4 আগষ্টত উচ্চতম ন্যায়ালয়ে দোষী সাব্যস্ত হোৱাৰ পাছত তেওঁক পুনৰ ৱানাডৰ সাংসদ হিচাপে নিযুক্তি দিয়া হয় আন এটা খবৰ হৈছে অসম জাতীয় পৰিষদক এটা ফটুৱা পাৰ্টী আখ্যা দিছে জুবিন গাৰ্গে অসম জাতীয় পৰিষদক এটা ফটুৱা পাৰ্টী বুলি কোৱাৰ লগে লগে এতিয়া সমালোচনা কৰিছে জুবিন গাৰ্গক লগতে জুবিন গাৰ্গে কয় যে মোৰ লগত কা আন্দোলন কৰি পাৰ্টী খুলিলে কিন্তু এইবাৰ ফটুৱা পাৰ্টী আখ্যা দিয়াৰ পাছতে জুবিন গাৰ্গক উভতি ধৰিছে এতিয়া দুলু আহমেদে বিভিন্ন অভিযোগ উত্থাপন কৰিছে আৰু বিভিন্ন ধৰণৰ শব্দ ব্যৱহাৰ কৰি জুবিন গাৰ্গক সমালোচনা কৰিছে দুলু আহমেদৰ লগতে অসম জাতীয় পৰিষদৰ নেতাসকলে আন এটা খবৰ হৈছে বৰ্তমান সময়ত অসম চৰকাৰে অসমত টোলগেট বনাই এতিয়া সৰ্বসাধাৰণ ৰাইজক অশান্তি দিব বিচাৰিছে নেকি ইয়াক লৈ টোলগেট স্থাপনক লৈ সত্যৰঞ্জন বৰাৰ এক ডাঙৰ মন্তব্য
এই মুহূর্তত আমরা লোকক দেখাইছো হত্যারন্তন বৰা এটা ফেসবুক পোস্ট জি ফেসবুক পোস্টৰ জৰিয়তে তেও কৈছে যে খুত্ৰদাৰ 2023 আয়োজন কৰাৰ হেতু জুলাই আগষ্ট মাহত কেবাবাৰো মই মধ্যপ্ৰদেশৰ উজ্জয়িনি চহৰলৈ অহা যোৱা কৰিবলগীয়া হৈছিল ইন্দোৰৰ পৰা উজ্জয়িনিলৈকে বাটত দুখন টুলগেট এখনত চাৰিচকীয়া বাহনৰ কৰ 35 টকা মাত্ৰ এখনত দিলে আনখনত কৰ দিব নালাগে সেইদৰে পশ্চিমবংগৰ দাৰ্জিলিং জিলাৰ শিলিগুৰি দাৰ্জিলিং পথত থকা টুলগেটত চাৰিচকীয়া বাহনৰ কৰ 10 টকা মাত্ৰ বিশ্বাস নকৰাজনে নিজেকৈ খবৰ কৰি আহিব পাৰি বুলি মন্তব্য কৰিছে সত্যৰঞ্জন বৰাই এতিয়া কথা হ'ল এক দেশ এক কৰ বুলি কোৱা দেশখনত অসমৰ টুলগেটত এখন চাৰিচকীয়া বাহনৰ টুল টেক্স 270 টকা কিয় কোপ 35 টকা 10 টকা আৰু আমাৰ ইয়াত 270 টকা কিয় প্ৰায় 200 টকাতকৈ অধিক কৰ কাৰ পকেটলৈ যায় এই প্ৰশ্ন কৰিছে সত্যৰঞ্জন বৰাই এইদৰে যদি আৰু 18-20 খন টুলগেট হয় গড়ে 200 টকাকৈ দৈনিক কিমান গাড়ীৰ পৰা কিমান টকা কাৰ কাৰ পকেটলৈ যাব দুখীয়াৰ তেজ খাই ধনী কোন হ'ব এই প্ৰশ্ন কৰিছে এতিয়া সত্যৰঞ্জন বৰাই এই মুহূৰ্তত জনাইছো আৰু ব্ৰেকিং নিউজ হিমন্ত বিশ্ব শর্মাক চেলেঞ্জ কৰিছে আমসুৱে এখন মাদ্রাসা ভাঙিলে 1000 খন মাদ্রাসা খুলিব মুসলমান সমাজে হিমন্ত বিশ্ব শর্মাই কিমান ভাঙিব মুসলমানৰ ঘৰ হিমন্ত বিশ্ব শর্মাৰ বিৰুদ্ধে এবাৰ হৰফ হৈ পৰিছে আমসু চৰকাৰক জিন্দাবাদ দি এবাৰ উপহাৰ লাভ কৰিছে মুসলমানে অসমৰ মুসলমানসকলক উপহাৰ দিছে হিমন্ত বিশ্ব শর্মাই বারম্বার অত্যাচার কৰি আহিছে মুসলমানক ডি ভোটার এনআরসি নামত অত্যাচার ভূমির নামত উচ্ছেদ চলোৱা হৈছে অসমৰ মুসলমানক গড়াকখনীয়া রাস্তা ঘাট শিক্ষাৰ সমস্যা কেতিয়া শেষ হব মুসলমান সমাজত মুসলমান ঐক্যবদ্ধ হলে বিকল হৈ যাব হিমন্ত বিশ্ব শর্মাৰ চৰকাৰ দুখীয়া মুসলমান জনতাৰ অভিশাপৰ পাত্র হব হিমন্তৰ চৰকাৰ এবাৰ হিমন্ত বিশ্ব শর্মাৰ বিৰুদ্ধে এইদৰে হৰফ হৈ মন্তব্য কৰিছে আমসুৱে পৰৱৰ্তী খবৰটো হৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত এতিয়া বানৰ ভয়ংকৰ ৰূপ কলকাতাত এইবাৰ বানে এক ভয়ংকৰ ৰূপ লাভ কৰিছে এই মুহূৰ্তত স্ক্ৰীনত আপোনালোকক দেখুৱাইছো এইবাৰ বানপানীয়ে ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি কৰিছে এতিয়া ঘৰে ঘৰে পানী উঠাৰ লগতে খেতি মাটি সকলো গড়াকখনীয়াত যা গৈছে সমান্তৰালভাৱে ভয়ংকৰ বানে মছজিদ ভাঙি নিয়াৰ পিছত শেষবাৰৰ বাবে মুছলমান লোকে আদায় কৰিছে নামাজ স্ক্ৰীনত আপোনালোকক দেখুৱাইছো কেনেধৰণে গড়াকখনীয়াৰ ফলতে মছজিদখন ভাঙি নিয়াৰ সময়তে মুছলমান লোকসকলে শেষবাৰৰ বাবে নামাজ পঢ়াৰ দৃশ্য কেমেৰাত বন্দী হৈছে কান্দোনত ভাগি পৰিছে মুছলমান লোকসকল আই আৰু মানাহ নদীয়ে খহাই নিছে মছজিদটো মুছলমান সমাজৰ একমাত্ৰ মছজিদখন এইবাৰ ভাঙি নিয়াৰ দৃশ্য কেমেৰাত বন্দী হৈছে মুছলমান লোকসকলে একেলগতে শেষবাৰৰ বাবে মছজিদত বহি নামাজ পঢ়িছে এই ঘটনা কলগাছিয়াত দেখিবলৈ পোৱা গৈছে এই দৃশ্য আই আৰু মানাহ নদীয়ে খহাই লৈ গৈছে মছজিদটো